हेलो फ्रेंड्स, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল জানুৱা সকলোই স্বাগতম জানাইছো। বন্ধুসকল, টেট পৰীক্ষালৈ মাজত মাত্র কেইটামান দিনহে বাকী। আজি আমি টেট পৰীক্ষাৰ লগত জড়িত এটা অতি গুৰুত্বপূৰ্ণ বিষয় OMR শীট কেনেকৈ ফিল আপ কৰিব এই বিষয়ে আলোচনা কৰিম। যদি আপুনি এজন টেট পৰীক্ষাৰ্থী হয় তেন্তে এই ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চাওক, যাতে আপুনি এক্সাম হলত গৈ OMR শীট ফিল আপ কৰোঁতে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা নহয়। তো বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে তেন্তে প্লিজ লাইক আৰু কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আনকো চোৱাৰ সুযোগ কৰি দিব। আৰু যদি মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তো বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, পৰীক্ষা আৰম্ভ হোৱাৰ নিৰ্দিষ্ট সময়তকৈ 15 মিনিটমান আগতে আপোনাক এনেধৰণৰ এটা কুৱেশ্যন বুকলেট দিব। বুকলেটটো কিন্তু ছিল কৰা অৱস্থাতহে থাকিব, আৰু OMR শ্বীটটো ছিল কৰা কুৱেশ্যন বুকলেটৰ ভিতৰতে থাকিব। আপুনি প্ৰথমতে কুৱেশ্যন বুকলেটৰ ওপৰৰ পৃষ্ঠাত তলৰ ফালে ইয়াত আপোনাৰ নাম কেপিটেল লেটাৰত লিখিব। তাৰ তলতে ৰোল নাম্বাৰত আপুনি প্ৰথমতে অংকৰে আৰু তাৰপিছত আখৰেৰে ৰোল নাম্বাৰটো লিখিব। ধৰক আপোনাৰ ৰোল নাম্বাৰটো 1900456 7। ইয়াত প্ৰথমতে আপুনি সংখ্যাৰে লিখিলে, তাৰ তলতে আপুনি ৰোল নাম্বাৰটো আখৰেৰে এনেধৰণে লিখিব 1900456 7। তাৰ তলতে ইয়াত আপোনাৰ চেণ্টাৰৰ নামটো কেপিটেল লেটাৰত লিখিব, আৰু ইয়াত আপুনি নিজৰ চহীটো কৰি ল'ব। নিৰ্দিষ্ট সময়ত কুৱেশ্যন বুকলেটৰ চিলটো খুলি ভিতৰত থকা OMR শ্বীটটো ওলাই ল'ব, আৰু আপোনাৰ কুৱেশ্যন বুকলেটৰ যিটো কোড আছে এই কোডটো OMR শ্বীটৰ যিটো কোড আছে এই কোডটোৰ লগত মিলাই চাব একে আছেনে নাই। OMR শ্বীটৰ প্ৰথম পৃষ্ঠাত আপুনি আপোনাৰ নাম, পৰীক্ষা কেন্দ্ৰৰ নাম আদি যথাস্থানত কেপিটেল লেটাৰত লিখিব। আৰু দ্বিতীয় পৃষ্ঠাটো, এইটো পৃষ্ঠা আপোনাৰ মূল OMR, ইয়াত আপুনি খুব সতৰ্কতাৰে এই খালী ডটবোৰ পূৰণ কৰিব লাগিব। ইয়াত ওপৰতে আপোনাৰ ৰোল নাম্বাৰটো লিখিব লাগিব এইটো ঘৰত। ইয়াত ধৰক আপোনাৰ ৰোল নাম্বাৰটো 1900896 7 2, এইটো ঘৰত আপুনি প্ৰথমতে অংকৰে লিখি ল'ব। তাৰপিছত এই ওৱানৰ চিধা চিধি তলত থকা এই খালী ঘৰবোৰৰ এই একৰ ঘৰটো কলমেৰে ঘঁহি কলা কৰি দিব। লক্ষ্য কৰিব যাতে কলমৰ আঁচবোৰ খালী ঘৰৰ বাহিৰলৈ নাযায়। এনেদৰে বাকী অংকবোৰৰ তলৰ ঘৰবোৰো ফিল আপ কৰি দিব। ইয়াৰ সোঁফালে আপুনি চাওক, ইয়াত আছে কুৱেশ্যন বুকলেট নাম্বাৰ। কুৱেশ্যন বুকলেট নাম্বাৰটো আপোনাৰ কুৱেশ্যন পেপাৰৰ প্ৰথম পৃষ্ঠাত ওপৰৰ সোঁফালে চাওক, এইটো আপোনাৰ কুৱেশ্যন বুকলেট নাম্বাৰ। এই বুকলেট নাম্বাৰটো ইয়াত ভৰাই দিব, আৰু ইয়াতো বুকলেট নাম্বাৰৰ তলৰ ফালে তলৰ এই ঘৰবোৰ নিৰ্দিষ্টকৈ কলা কৰি দিব, কলমেৰে ঘঁহি কলা কৰি দিব। ইয়াৰ সোঁফালে আপোনাৰ কুৱেশ্যন বুকলেট কোডটো দিয়া আছে, এইটো কোডৰ তলত কোডৰ যিটো ঘৰ সেইটো কলা কৰাই থাকিব আগৰে পৰাই। এইটো আপুনি কুৱেশ্যন বুকলেটৰ লগত কুৱেশ্যন বুকলেট কোডটো আৰু OMRত থকা বুকলেট কোডটো একে হয়নে নহয় সেইটো চেক কৰি চাই ল'ব। ইয়াৰ সোঁফালে এইটো চাওক, এইটো চিটেটৰ OMR শ্বীট হয়। চিটেটত আপুনি যদি ফাৰ্ষ্ট লেংগুৱেজ হিন্দী আৰু ইংলিছৰ বাহিৰে, মানে ফাৰ্ষ্ট লেংগুৱেজ আৰু ছেকেণ্ড লেংগুৱেজ হিন্দী আৰু ইংলিছৰ বাহিৰে বেলেগ লয় তেন্তে আপুনি এক্সট্ৰাকৈ এটা বুকলেট পাব। ফাৰ্ষ্ট লেংগুৱেজৰ বাবে এটা পাব আৰু ছেকেণ্ড লেংগুৱেজৰ বাবে আন এটা বুকলেট পাব। আৰু সেই বুকলেট দুটাৰ কোড দুটা কি হয় সেই কোডটো ইয়াত আপুনি প্ৰথমতে লিখি ল'ব, আৰু লিখি তাৰ তলত এই কোডটোৰ নিৰ্দিষ্ট
घर तो कला कर दु तार तलत आहिल यात आमार मूल प्रश्नोत्तर फिलअप करार घरखिनि यात साउ प्रतिटु क्वेश्चन नम्बरर विपरीते यात चारिटा कोइ खाली घर दिया आछे आपुनार धरक एक नम्बर क्वेश्चन टु जदि शुद्ध उत्तर टु अपशन ए हय तेतेले आपुनि इयार एक नम्बर क्वेश्चनत ए नम्बरर खाली घर टु आपुनि कला करि दिब तेनेको दु नम्बर क्वेश्चनर उत्तर तो जदि अपशन डी है तेती आपनी दु नम्बर घर विपरीते थका घरबूर डी नम्बर घर तो आपनी कला कर दु और एनेको आपनर 150 क्वेश्चनर गोटेखिनि फिलअप कर और एक बारे तलर फाले यात आपनर निजर सही तो कर दु तो बंधुक अपन लोग आगंतुक टेट परीक्षार शुभकामना जाना आज भिडिओ इमानते सामरीसू धन्यवाद जय आई।